হেল্ল' গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। মই আজি যাবলৈ আছোঁ এটা ব্লেক ব্লগ বনাবলৈ। আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব। আপোনালোকে গম পাই নাই বাৰু, আপোনালোকে গম পাই নাই জাহাজৰ ভিতৰত কেনেকৈ ষ্টাৰিংডাল কেনেকুৱা হয়। আপোনালোকেতো চাগে দেখি পাইছে, তথাপিও মই যদি পাৰোঁ অলপ দেখুৱাই দিছোঁ, চাই লওক ষ্টাৰিংডাল এনেকুৱা ধৰণৰ হয়, কেনেকৈ চলাই মই আপোনালোকক ভিডিঅ' কৰি দেখুৱাই গৈ আছোঁ। আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব। আমাৰ জাহাজখন ফাইনেলি যাবলৈ ওলাইছে, আপোনালোকে ভিডিঅ'টো চাই থাকিব, এইটো ভালকৈ চাই থাকিব। আপোনালোকে জাহাজখন যাবলৈ ওলাই আছে, বেল হয়, আপোনালোকে ভিডিঅ'টো সেইবলৈ চাই থাকিব। জাহাজখন যোৱা নাই, যাব আৰু। কেনেকৈ চলাই আছে আপোনালোকে দেখি আছে। ড্রাইভিং দুজন থাকে হয়। হেল্ল' গাইজ, আহক এতিয়া আমি ব্লগ বনাবলৈ গৈ আছোঁ। এয়া ব্লগ বনাবলৈ গৈ আছোঁ মই। ইফালে চাওক, এইবিলাক চাহৰ বাগান, চাহপাতৰ বাগান হয়। ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেললৈ যদি আপোনালোকে নতুনকৈ আহিছে চেনেলটো মোৰ ছাবস্ক্ৰাইব কৰি ৰাখিব।